সকলো বন্ধু বান্ধৱীকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে জন পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। জন পিঠাৰ ৰেচিপিৰ বাবে আটা 2 কাপ ল'ব আৰু আটাখিনিত সোৱাদমতে নিমখ আৰু ৰিফাইন তেল দি দিব আৰু তাৰ পিছত ভালকৈ মিহলাই ল'ব। এতিয়া জোখমতে পানী দি দিব, একেলগতে বেছি পানী নিদিব। তাৰ পিছত ভালকৈ আটাখিনি মঠি ল'ব লাগিব। এতিয়া সৰু সৰু লাড়ু বনাই ল'ব। এতিয়া ভালকৈ বেলি ল'ব। নাৰিকল আগতেই ভাজি ৰখা হৈছে। নাৰিকলখিনিত গুড় দি পেলাই ভালদৰে ভাজি ল'ব। এতিয়া নাৰিকলৰ মিশ্ৰণ ৰুটিখনৰ ভিতৰত দি দিব আৰু ছাইডবোৰ ভালকৈ আঙুলিৰে প্ৰেছ কৰি দিব। এতিয়া কাটা চামুচৰ সহায়ত ডিজাইন দি ল'ব। ভিডিঅ'টোত যেনেকৈ দেখাইছোঁ ঠিক তেনেকৈ ডিজাইনটো দি ল'ব লাগিব। ঠিক এনেকুৱাকৈ ডিজাইনটো দি ল'ব। আৰু এটা বনাই দেখাইছোঁ। যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো চাই ভাল লাগে তেন্তে ভিডিঅ'টো বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। আটাইখিনি ৰেডি কৰা হৈছে। এতিয়া কেৰাহীত ৰিফাইন তেল গৰম হ'বলৈ দিব। তেলখিনি ভালকৈ গৰম হ'লে পিঠাবোৰ ইলুটি সিলুটি কৰি ৰঙচুৱাকৈ ভাজি ল'ব। এয়া জন পিঠা ৰেডি হৈ গ'ল। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ জনালোঁ।